তো মই ATM পিন কেনেকৈ জেনেৰেট কৰিলোঁ নতুন গম পাইছেনে তো এইটো UCO বেংকত আহিছোঁ তো এইটো চাওক সৰু ডাউনটো সৰু ল'ৰা ছোৱালী ডাউন টাউন গম পাইছেনে তো আৰু এইখন হৈছে পাৰ্ক চাওক তো নেক্সট ভিডিঅ' আহি আছে কলা চাউলৰ পিঠা গম পাইছেনে হাপানী পিঠা তো কোনে কোনে খাইছে কমেণ্ট কৰিবা গম পাইছেনে কি ক এবাৰ চাকৰিটো হ'ব না কি ক এবাৰ আকৌ দিলোঁ ডাউন টাউনত মই জমা কৰোঁ এবাৰ চাকৰিটো হ'ব নে নাই এবাৰতো বহুত ডিচিপ্লিনত দিয়া গৈছে না হা তো গম পাইছেনে তো আশীৰ্বাদ কৰিব যাতে হয় গম পাইছেনে বহুত দিগদাৰ হৈ গৈছে তো এইখিনি জেগাত এখন ফ্লাইঅভাৰ লাগে যোনটো আপোনাৰ ডাউন টাউনৰ ফালে সোমাই পানী খেতি যোনটো থানা আছে পানী ৰেলগেট থানা তো এইখিনিত এটা ফ্লাইঅভাৰ লাগে চাওক কেনেকৈ জাম লাগি আছে গম পাইছেনে তেতিয়া ইমাৰ্জেঞ্চি হ'লে কি কৰিব ফ্ৰেণ্ডছ এই ডাউন টাউন ইউনিভাৰ্চিটিখিনি ফ্লাইঅভাৰ এখন লাগে গম পাইছেনে বহুত দিগদাৰ হৈ যায় গম ইমাৰ্জেঞ্চি সময়ত তো ইয়াতে এখন খুবেই দৰকাৰী গম পাইছেনে ফ্লাইঅভাৰৰ যে ফ্লাইঅভাৰখন দিল নহ'লে পেচেণ্ট ৰখি থাকিবলৈ ইমাৰ্জেঞ্চি পেচেণ্ট হ'লে ন ট্ৰেইন গৈ থাকিলে ৰখি থাকিবলৈ হয়নে না আপোনালোক কমেণ্ট কৰিবচোন এই চাওকচোন ইফালৰ পৰা ইফালে ইমাৰ্জেঞ্চিটো পেচেণ্ট যায়েই ন কিমান পেচেণ্ট বিপদ পৰিছে এইখিনি জেগাত ফ্লাইঅভাৰ এটা খুবেই দৰকাৰ গম পাইছেনে ভিডিঅ'টো যিমান পাৰে ইমান শ্বেয়াৰ কৰিব যদি ভাল লাগে গম পাইছেনে মানুহৰ কল্যাণৰ কাৰণে গম পাইছেনে আমি বাছত উঠি কিনে আমি এতিয়া মই বেংকৰ পিনে যাম তো বেংকত নামিম বেংকত নামি কিনে ATMটো নতুন পিন এটা ওলাম গম পাইছেনে তো প্ৰচেছবিলাক চাই থাকিব ময়ো ফাৰ্ষ্ট টাইম হয় দেই কিবা ভুলটো ল'লে ক্ষমা কৰিব দেই আৰু ডাউন টাউন ইউনিভাৰ্চিটিত যদি কোনোবাই পঢ়া যেনেকৈ তোমাৰ ধৰা বি ফাৰ্ম এই কিবা কিবি আছে ৰ'বা কিবা কয় জানো বিৰাট পিয়াহ লাগিছে গম পাইছে এই নিম্বু পানী এটা খালোঁ গম পাইছে নাই নিম্বু পানীটো বিৰাট ইম্পৰ্টেণ্ট নিম্বু পানী ভাই ফেক দো না ভাই ও তো চিট নাই এনেকৈ গৈ আছোঁ মই গম পাইছেনে তো ফ্ৰেণ্ডছ দিছ ইজ আমুল কোম্পানী যোনটো চন্দ্ৰপুৰত আছে এইটো চাওক ভালকৈ চাওক আমুল আমুল তো হাতীচিলা পাৰ হৈ আহি এইটো আপোনালোকে দেখাব ডাউন টাউন স্কুল হয় এইখন গম পাইছে আগৰখন ইউনিভাৰ্চিটি আছিল আৰু এইখন হ'ল স্কুল এইটো বুজিছে না আগৰটো ইউনিভাৰ্চিটি আৰু এইটো হৈছে ডাউন টাউন স্কুল এইটো সৰু ল'ৰা ছোৱালী তো তাতে ডাঙৰ গম পাইছেনে তো এইটো ৰাস্তাৰ লগতে বহুত ধুনীয়া হয় যদি আপোনালোক ল'ৰা ছোৱালীক পঢ়াব ইচ্ছা আছে কোনোবাই তো দিব পাৰে তো এইটো হৈছে টুইন লাইট যোনটো আপোনালোক আহি থাকোঁতে হাজুমগুৰিত এইটো নতুন ৰেষ্টুৰেণ্টৰ দৰে বস্তু খুলিছে বহুত ধুনীয়া হয় এই নদীৰ পাৰত একদম চাইছেনে এইফালে ব্ৰহ্মপুত্ৰ আৰু এইফালে টুইন লাইট তো আশা কৰোঁ ভালেই লাগিছে ন সকলোৰে তো বহুত চলিছে গম পাইছেনে এইখন নামি গ'লো এতিয়া তো বেংক আহি পালোঁ গম পাইছে ছাইডত ATM আছে গম পাইছে নে নাই ছাইডত ATMত যাম এতিয়া তো আৰু এই পাছবুকখন লাগিব গম পাইছে যেতিয়া আপুনি ATMৰ পিন জেনেৰেট কৰিম নতুন পিন বনাবতে পাছবুকখন বহুত দৰকাৰ তো ফাৰ্ষ্ট আপোনাৰ ATM কাৰ্ডখন চুৱাইপ কৰিব গম পাইছে ATM কাৰ্ডখন সোমাই দিয়াৰ পিছত তাতে আপোনাৰ এনেকুৱা গ্ৰীণ পিন মাৰিব গ্ৰীণ পিন দেখা পাইছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ ইয়াতে এটা আহিব জেনেৰেট OTP আৰু তলত আছে ভেলিডেট OTP গম পাইছে জেনেৰেট OTPত ক্লিক কৰিব ক্লিক কৰাৰ ইয়াতে আপোনাৰ একাউণ্ট নাম্বাৰটো টাইপ কৰিব লাগিব একাউণ্ট নাম্বাৰটো পাছবুক যোনটো আছে একাউণ্ট নাম্বাৰ ইয়াতে মাৰাৰ পিছত এইটো কনফাৰ্ম কৰিব লাগিব গম পাইছে এয়া কনফাৰ্ম কৰিলোঁ কৰাৰ পিছত যোনটো নাম্বাৰ আছে এইটো একাউণ্টত তো এইটো নাম্বাৰত এটা OTP যাব এই গম পাইছেনে তো মোৰ মাৰ তো মই বাকীখিনি প্ৰচেছ কেনেকৈ কৰিলোঁ মই ঘৰত যাই কিনে কৈছোঁ এইটো মই একাউণ্টটো চেক কৰি আছোঁ মই পিনটো বনোৱাৰ পিছত মানে হ'ল নে নাই বনোৱাত মানে এইটো পিন মাৰি কিনে চাইছোঁ মানে মানুহে হাল্লা কৰি আছে গম পাইছেনে সেইকাৰণে মই ভিডিঅ' কৰিব পৰা নাই দেৰি হৈ যায় তো এয়া চাওক মই কনফাৰ্ম কৰি আছোঁ হ'ল নে নাই তো ফাইনেলি মোৰ হৈ গ'ল এই চাওক মোৰ বেলেঞ্চ পিন বনোৱা হৈ গ'ল গম পাইছেনে বাকীখিনি ঘৰত গৈ কিনে প্ৰচেছটো ক'ম OTP কেনেকৈ জেনেৰেট কৰিলোঁ ঘৰত যাই বুজাম আৰু গম পাইছেনে 100 টকা ওলালোঁ গম পাইছেনে 100 টকা পইচা নাছিল পকেটত গম পাইছেনে নাই ফ্ৰেণ্ডছ OTP যোৱাৰ পিছত যেতিয়া OTP এনেকৈ আপুনি একাউণ্ট নম্বৰ মাৰি কিনে OTPটো পঠাই দিলে OTPটো যোৱাৰ পিছত আপুনি একাউণ্ট ATMটো আকৌ ওলাই আনিব ATMটো আকৌ আনি কিনে আকৌ এগেইন দিব গম পাইছে এগেইন কৰাৰ পিছত আকৌ আপুনি কি কৰিব গ্ৰীণ পিন যে কৈছিলোঁ তাতে আকৌ গ্ৰীণ পিনত মানে দবাই দিব দবাই পিছত বাট জেনেৰেট OTPত নহয় বাট তলত যোনটো ভেলিডেট OTP আছে ভেলিডেট OTPত মাৰিব লাগিব গম পাইছে ভেলিডেট OTPত ক্লিক কৰাৰ লগে লগে তাৰপিছত আপোনাৰ কি হ'ব যোনটো OTP গৈছে আপোনাৰ যোনটো নম্বৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে
যোনটো একাউণ্ট নাম্বাৰত তো সেই নাম্বাৰত অ'টিপিটো আপুনি কি কৰিব লাগিব এই ভেলিডিটি অ'টিপি যোনটো মাৰাৰ পিছত অ'টিপি অপশ্যন আহিব তো অ'টিপিটো বহাৰ লগে লগে আপোনাৰ একাউণ্ট জেনেৰেট হৈ যাব তো আপোনাৰ নিউ পিন চিলেক্ট কৰিব দিব গম পাইছেনে তো নিউ পিন আপোনাৰ দুবাৰ কনফাৰ্ম কৰিব দিব কনফাৰ্ম কৰাৰ পিছত আপুনি ক্লিক কনফ্ৰিজ য়েছ বুলি মাৰি দিব য়েছ মাৰাৰ লগে লগে আপোনাৰ একাউণ্ট নাম্বাৰ চিলেক্ট হৈ গ'ল না ATM পিন হৈ গ'ল আৰু যিটো আপুনি বনাইছিলে ATM পিন তো ভালকৈ মনত ৰাখিব কিন্তু ATM পিন দেই যিটো দিয়ে আপুনি 4টা সংখ্যা